যোৰহাটৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত শেহতীয়াকৈ দেওবাৰে নিশা মাৰ্ঘেৰিটাৰ পৰা কয়লা কঢ়িয়াই অনা বহুখিনি ট্ৰাক ইতিমধ্যে কৰ বিভাগে জব্দ কৰিছে। বিশেষকৈ সেই ট্ৰাকসমূহত যিসমূহ নথিপত্ৰ, যিসমূহ কৰ GST পৰিশোধ কৰিব লাগে, সেই কৰ পৰিশোধ কৰা হৈছে নাই তাৰ নথিপত্ৰ পৰীক্ষা কৰিবৰ বাবে এই ট্ৰাকসমূহ জব্দ কৰা হৈছে। আৰু এই সমগ্ৰ ঘটনাটোৰ বিষয়ে অনুসন্ধান কৰিবলৈ আহি বহুকেইটা বিস্ফোৰক তথ্য পোহৰলৈ আহিছে। মই প্ৰথমতে দেখুৱাই ল'ব বিচাৰিছোঁ যে ইয়াত যিখিনি ট্ৰাক আছে, সেই ট্ৰাকখিনি মাৰ্ঘেৰিটাৰ পৰা কয়লা কঢ়িয়াই আনিছিলে, আৰু এনেধৰণে কয়লা কঢ়িয়াই অনা এখন ট্ৰাকতেই যোৱা 3 জানুৱাৰী তাৰিখে দেৰগাঁৱৰ বালিজানত যি দুৰ্ঘটনা সংঘটিত হৈছিলে, আৰু সেই দুৰ্ঘটনাগ্ৰস্ত ট্ৰাকখনত যিধৰণে ইউএ বিল জালিয়াতি কৰা হৈছিলে, সেই তথ্য একমাত্ৰ নিউজ 18 অসম নৰ্থ ইষ্টে পোহৰলৈ আনিছিলে। আৰু তাৰ পাছতো কিন্তু সংশ্লিষ্ট কৰ্তৃপক্ষ কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাছিলে। আৰু আমি দেখুৱাইছোঁ যে এনেধৰণে প্ৰায় ইয়াতে 5-6খন ট্ৰাক বৰ্তমান আছে। আৰু আমি দেখুৱাব বিচাৰিছোঁ যে যিখিনি ট্ৰাক ইয়াতে শাৰী শাৰীকৈ থোৱা আছে, আৰু ইয়াতে ট্ৰাকৰ গৰাকীসকলো আছে, আমি তেওঁলোকৰ জানিব বিচাৰিম যে আপোনালোকৰ ট্ৰাকখিনি অলপ ক'ব নেকি, কালি কেতিয়া কেনেধৰণে আপোনালোকক জব্দ কৰিছিলে? আমাৰতো 7টা বজাৰ পিছত, মানে 8টা আগতে মানে জব্দ কৰিছিলে। মানে আমাৰ পেপাৰকেইটা লৈ গৈছে, আগো কৈছে বোলে আমাৰ GST পেপাৰটো আপোনাৰ বোলে ফৰ্জি হয়, আপোনাৰ GST পেপাৰটো হ'বগৈ নাই, সেইকাৰণে আপোনাক ট্ৰাককেইটা বোলে জব্দ কৰি ৰাখিছোঁ, আপোনাৰ পাৰ্টিকেইটা আহিব অফিচত, তাৰপিছত কিবা এটা হ'ব, ইমানটো কৈছে। আৰু তাতে আপোনালোকে, আমি যিটো আমাৰ তথ্য আছে যে এণ্ট্ৰি ফিজ এটা দিব লগা হৈছে, এতিয়া এণ্ট্ৰি কিমান টকা দিয়ে? এণ্ট্ৰি ফিজটো আমি 82 দি আহিছোঁ তাত। 82 কি? 82,000। 82,000 ক'ত দিছে এইটো? এইটো আমাৰতো লিডু দিছোঁ। লিডু দিছে, হয়। তাৰ কাগজ আছে নাই কিবা? এণ্ট্ৰি পেপাৰটো আমাৰ মোবাইলত আছে, অলপ দেখুৱাওকচোন আপোনাৰ। ঠিক আছে, আমি দেখুৱাইছোঁ যে এই যিসমূহ ট্ৰাক আহিছে, সেই ট্ৰাকসমূহে এণ্ট্ৰি ফিজ দিব লাগে। এণ্ট্ৰি ফিজ হৈছে এইখন ট্ৰাকৰ বাবে 82,000 টকা। আমি আকৌ পুনৰবাৰ কৈছোঁ যে 82,000 টকা দি অনা হৈছে। আৰু তাৰ পাছতো যোৰহাটত এই ট্ৰাকসমূহ হয়তো চেণ্ট্ৰেল এক্সাইজ ডিপাৰ্টমেণ্টে ধৰিছে। ইয়াৰ পূৰ্বেও এনেধৰণে এই পথেৰে দৈনিক বহু ট্ৰাক গৈ থাকে কয়লা পৰিবাহী। আমি দেখুৱাইছোঁ যে এয়া হৈছে সেই এণ্ট্ৰি। এইটো মানে কি হয়? এইটো এণ্ট্ৰি কৰা মানে ক'ৰবাত গ'লে মানে আপোনাৰ এণ্ট্ৰিটো থাকিব, আপোনাৰ যাবলৈ কিবা দিগদাৰ নহ'ব, এইকেইটা মানে আমাৰ দিয়ে এটা কুপনটো। কুপনটো দিয়ে বোলে 82,000 আপোনাৰ জমা হৈ গ'ল, আপুনি যাব পাৰে। তাত কোনে লয়? এতিয়াতো আমি নাজানো কোনে লয়, কিন্তু তাত মানে জমা দিয়াৰ পিছত আমাৰ গাড়ীটো ওলায়। লিডুত হৈছে এইটো? লিডুত। এইটো ট্ৰাকৰ পাৰ্কিং যিটো লিখা আছে, এইটো পাৰ্কিংটো কোন হয়, ক'ত আছে এই পাৰ্কিংটো? এইটো লিডুত থাকে। এণ্ট্ৰি গেটত আহিলে আপোনাৰ পৰ্চিটো এইটো লৈ ল'ব, তাৰপিছত গেট বাহিৰত ওলাব। আপোনালোকে গাড়ীও পইচা দিছে নেকি? দিয়াটো চবকে দিব লাগে, নিদিলেতো ওলাব নিদিয়ে। পৰ্চিটো আছে নেকি? পৰ্চিটো মোৰ তাত নাই, মোৰটো লৈ গ'ল, মোৰ মোবাইলত নাই, মই ডাইৰেক্ট দিছিলে। পেপাৰ দিছিলে? কিমান টকা দিছে? কিমান টকা দিলে আপোনালোকে? মইতো হাতত মই নিজে দিয়া নাই, মানে তাত পৰা কাটি দিয়ে আৰু, যোনে লোড কৰে নিজে কাটি দিয়ে আৰু। কিমান টকা লৈছে চাগে? জনাইছো যে 82,000 টকাকে তেনেধৰণে তেওঁলোকক দিব লগা হৈছে এণ্ট্ৰি ফিজ। আৰু কেনেধৰণে দিছে ইতিমধ্যে স্পষ্ট হৈছে। মই দেখুৱাইছো যে এওঁলোকৰ যিসকল যিসমূহ ট্ৰাক আছে, আৰু এটা কথা জানিব বিচাৰিছো যে যিটো GST পেপাৰ ইউ এ বিল, সেয়া আছে নাই আপোনালোকৰ? ইউ এ বিল আছে মোৰ ওচৰত। ইউ এ বিল আছে? আছে। ইউ এ বিল নাম্বাৰটো লিখি লৈ গৈছিলে মোৰ মোবাইলতো, ইউ এ বিল আছে। তেওঁলোকে কি কাৰণে নিলে, কি বুলি কৈছে? মই মানে তাৰপৰা সুধিলো কি কাৰণে লৈছে আপুনি, বোলে GST বোলে অৰিজিনেল নহয়, সেইটো ডুপ্লিকেট, সেইটো মানে কথা ক'লে। তাৰপিছত আমাৰতো এপিনে লৈ গাড়ীখন থিয় কৰি দিলে। এতিয়াতো পুৰা হেৰামান, ইয়াততো লেট্ৰিন বাথৰুম নাই, খাবলৈ পানী খাবলৈ এইকেইটা একো নাই, ইয়াত যেন তেন মানে আমি থাকিছোঁ ইয়াত, সেইটো কথা। আপোনালোকে এণ্ট্ৰি দিয়াৰ পিছতো আপোনালোকৰ ট্ৰাক ধৰি লৈছে, এতিয়া হেৰাচমেণ্ট হেৰাচমেণ্টটো হৈয়ে আছে।
মেইন ৰোডত ইয়াত ৰৈ আছো নে থাকিবা জগা আছে নে পানী চানী খাব জগা আছে আমাক ৰখাই থৈ দিছে আৰু এন্ট্ৰিটো মানে কৰ পৰা কলৈকে আপোনালোকে এনেকৈ ফ্ৰীকে যাব পৰা কেলো যেনেকুৱা আপুনি মাৰ্কেটৰ পৰা আমি লোড কৰিলোঁ বা লিডুৰ পৰা লোড কৰিলোঁ য'ত লগে বা যোৰহাট বা নগাঁও বা এই জাগীৰ ৰোডৰ ইমান দূৰত যিমান দূৰত হয় তিমান থাকে তিমান মানে এন্ট্ৰি থাকে আৰু নিদিলে আৰু যাব নাপায় ৰোডত প্ৰতিখন গাড়ীতে এন্ট্ৰি দিয়া হয় 82,000 টকা 80,000 টকা ওপৰত এন্ট্ৰি দিয়া হয় আমি দেখুৱাইছোঁ যে এনেধৰণে তাৰ পাছতো যোৰহাটত আজি এনেধৰণে নিশা চেণ্ট্ৰেল এক্সাইজ ডিপাৰ্টমেণ্টে গাড়ীসমূহ ধৰি নথিপত্ৰ পৰীক্ষা কৰাৰ বাবে প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আৰু আমি দেখুৱাম যে এনেধৰণে শাৰী শাৰীকৈ গাড়ীসমূহ ৰখাই থোৱা হৈছে নথিপত্ৰসমূহ লৈ যোৱা হৈছে আৰু একাংশ যি গাড়ী আছে আমি দেখুৱাইছোঁ এই গাড়ীসমূহ ইয়াতে আছে এখন এইখন এখন গাড়ী ঠিক সেইদৰে আমি দেখুৱাই গৈছোঁ এখন এখন গাড়ী যিখন গাড়ীটো এনেধৰণে কয়লা পৰিবাহী কয়লা অনা হৈছিলে মাৰ্ঘেৰিটাৰ পৰা ঠিক সেইদৰে তাৰ সন্মুখত আৰু এখন গাড়ী আছে আমি দেখুৱাইছোঁ যে সেইখন গাড়ীটো এনেদৰে কয়লা পৰিবাহী ট্ৰাক আৰু এই গাড়ীখনো ৰখোৱা হৈছে এনেদৰে বৃহৎ সংখ্যক গাড়ী কয়লা পৰিবাহী গাড়ী ইয়াতে ৰখাই থোৱা হৈছে আৰু যিসকল ইয়াৰে গাড়ীৰ লোক আমি যদি সম্ভৱ হয় তেওঁলোকৰ পৰাও জানিব বিচাৰিম ভাইয়া থোৰা বাট কৰেগে প্লিজ আমি দেখুৱাইছোঁ যে তেওঁলোকৰ যিসমূহ ট্ৰাক ইয়াত বহুকেইখন ট্ৰাক আমি দেখিবলৈ পাইছোঁ ইয়াতে প্ৰতিখন গাড়ীতে এন্ট্ৰি দিয়া হয় 82,000 টকা 80,000 টকা ওপৰত এন্ট্ৰি দিয়া হয় আমি দেখুৱাইছোঁ যে এনেধৰণে তাৰ পাছতো যোৰহাটত আজি এনেধৰণে নিশা চেণ্ট্ৰেল এক্সাইজ ডিপাৰ্টমেণ্টে গাড়ীসমূহ ধৰি নথিপত্ৰ পৰীক্ষা কৰাৰ বাবে প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আৰু আমি দেখুৱাম যে এনেধৰণে শাৰী শাৰীকৈ গাড়ীসমূহ ৰখাই থোৱা হৈছে নথিপত্ৰসমূহ লৈ যোৱা হৈছে আৰু একাংশ যি গাড়ী আছে আমি দেখুৱাইছোঁ এই গাড়ীসমূহ ইয়াতে আছে এখন এইখন এখন গাড়ী ঠিক সেইদৰে আমি দেখুৱাই গৈছোঁ এখন এখন গাড়ী যিখন গাড়ীটো এনেধৰণে কয়লা পৰিবাহী কয়লা অনা হৈছিলে মাৰ্ঘেৰিটাৰ পৰা ঠিক সেইদৰে তাৰ সন্মুখত আৰু এখন গাড়ী আছে আমি দেখুৱাইছোঁ যে সেইখন গাড়ীটো এনেদৰে কয়লা পৰিবাহী ট্ৰাক আৰু এই গাড়ীখনো ৰখোৱা হৈছে এনেদৰে বৃহৎ সংখ্যক গাড়ী কয়লা পৰিবাহী গাড়ী ইয়াতে ৰখাই থোৱা হৈছে আৰু যিসকল ইয়াৰে গাড়ীৰ লোক আমি যদি সম্ভৱ হয় তেওঁলোকৰ পৰাও জানিব বিচাৰিম ভাইয়া থোৰা বাট কৰেগে প্লিজ আমি দেখুৱাইছোঁ যে তেওঁলোকৰ যিসমূহ ট্ৰাক ইয়াত বহুকেইখন ট্ৰাক আমি দেখিবলৈ পাইছোঁ ইয়াতে তেওঁলোকৰ আছে ভাইয়া জাষ্ট দো বাতে আছে মতলব জানা চাহতে থে উন লোগোঁ চে ভি পুছা হুঁ হা হা তো জেছে কি উন লোগোঁ নে বাতায়া কি উন লোগোঁ এন্ট্ৰি দিয়া হে এন্ট্ৰি দেনে কে বাদ হি গাড়ি আ পায়ে আ রহে হে আপ লোগোঁ কো ভি এন্ট্ৰি वगैरह ऐसा दिया है कि नहीं हमारे को ऐसा कुछ इशू नहीं है हमारी गाड़ियां लोड होती हैं ट्रांसपोर्टर के थ्रू हम लोग ट्रांसपोर्टर के थ्रू गाड़ियां लोड करते हैं बाकी जो भी कुछ है वो जाने हमारे को हाँ हमारे को गाड़ी भेज दिया है कुछ पेपर का इशू था वो साहब ने गाड़ी रोका है हमारे के लिए बस और कुछ गाड़ी का मतलब यू एविल था कि नहीं आप लोगों का नहीं पेपर हमारे को व्हाट्सअप नहीं किए थे उन्होंने बोलते थे व्हाट्सअप कर देंगे बाकी और मतलब गाड़ी जिन लोगों ने लोड दिया था ना उन लोगों ने आप लोगों को पेपर नहीं दिया था हाँ पेपर नहीं दिया था उन्होंने बोलते आपको पेपर व्हाट्सअप आ जाएंगे तो जब तक व्हाट्सअप आए नहीं तो सर लोगों ने गाड़ी रोका है जब रास्ते में गाड़ी पकड़ा था तब आप लोग के पास में वो कागजात नहीं था तब इसीलिए मतलब वो सेंट्रल एक्साइज वाले ने आप लोग गाड़ी पकड़ा है हाँ जी कितना गाड़ी पकड़ा है आप लोगों का हमारा दो गाड़ी है दो गाड़ी है कहाँ जाने का था ये सब यहाँ जागी रोड जाएगा ओके थैंक यू হ্যাঁ আমি দেখুৱালোঁ যে এই দুখন গাড়ীৰ যি তেওঁলোকৰ যি যাৱতীয় যি নথিপত্ৰ অৰ্থাৎ যি ইউ এ বিল টেক্স পৰিশোধ কৰা যিখিনি বিল সেই বিল লগত নথকাৰ বাবে চেণ্ট্ৰেল এক্সাইজ বিভাগে ইতিমধ্যে গাড়ী দুখন জব্দ কৰি থৈছে আৰু তাৰ গাড়ীৰ যাৱতীয় নথিপত্ৰসমূহ ইতিমধ্যে লৈ গৈছে আৰু এনেদৰে বহুখিনি ট্ৰাক ইয়াতে ইতিমধ্যে জব্দ কৰি নথিপত্ৰসমূহ লৈ যোৱা হৈছে আৰু পৰৱৰ্তী সময়ত এই ঘটনাই কেনে ৰূপ লয় সেয়া লক্ষণীয় হ'ব কিন্তু যি বিস্ফোৰক তথ্য পোহৰলৈ আহিছে যে এই ট্ৰাকসমূহে
82,000 টকা 80,000 টকা কই তেলকে এন্ট্রি ফিজ পরিশোধ কৰি আইছে আৰু সেই এন্ট্রি ফিজৰ ধন কোনে সংগ্ৰহ কৰিছে আৰু কাৰ পকেটলে গৈছে এই ক্ষেত্ৰত কিন্তু অনুসন্ধান হোৱাটো অতিকৈ প্ৰয়োজন আছে জুৱাটোবা গটম বৰা নিউজ 18 অসম নৰ্থ ইষ্ট।